আমাৰ ৱৰ্কশ্বপত বনি থকা আজি এখন মৰম লগা ষ্টল দেখাম আপোনালোকক হয়তো এনেকুৱা ধৰণৰ আপোনালোকে বহুতকেইখন ষ্টল দেখা পাইছে কিন্তু এইখন চাওক এখন কালাৰটো অলপ বেলেগ ধৰণত বনাইছে এবাৰ গ্ৰীণ যদিও এইটো অলপ মানে বেলেগ টাইপৰ গ্ৰীণ এটা কৰিবলৈ আমি চেষ্টা কৰিছিলোঁ আৰু বাকী এইবিলাক লাইটিং চাইটিংখিনি চাওক আৰু এটা ছাতি লগত এইটো ধুনীয়াকৈ দিয়া গৈছে এটা ৰেড কালাৰ ছাতি আৰু কালাৰটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাবচোন কালাৰটো বিৰাটেই মোৰ মানে বহুত বেছি ভাল লাগিছে কালাৰটো আৰু আপোনাৰ এফালে এটা ধুনীয়াকৈ লগো বনাই দিছোঁ আৰু গ্ৰীণত আগতে এখন বনাইছিলোঁ যদি এইটো গ্ৰীণটো অলপ মানে বেলেগ টাইপৰ মানে অলপ মিলাই মেলি বেলেগ ডাঠ গ্ৰীণ অলপ মানে বাটাল গ্ৰীণ অলপ মিলাই এই গ্ৰীণটো আমি বনাইছোঁ তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু এইফালে এখন অলপ ডাঙৰকৈ ট্ৰেখন লগাই দিছোঁ আৰু ইয়াতে দুটা বাৰ্ণাৰ দিয়া হৈছে আৰু বাকী আপোনালোকে চাওক একবাৰ লুকছটো কেনেকুৱা লাগিছে এনেকুৱা ধৰণৰ যদি আপোনালোকক ফুড ষ্টলৰ প্ৰয়োজন হয় আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে আমাক পিন হুইলত কণ্টেক্ট কৰিব পাৰে মই নাম্বাৰটো স্ক্ৰীনত দি দিছোঁ আপোনালোকে কণ্টেক্ট কৰিব পাৰে ধন্যবাদ